স্বাবলম্বিতাই এজন ব্যক্তিক সমাজত দিয়ে এক সুকীয়া পৰিচয়। সমাজত নিজকে বজাই ৰাখিবলৈ বিভিন্নজনেই সংগ্ৰাম কৰিছে। তেনেদৰে সংগ্ৰাম কৰি স্বাৱলম্বী হৈছে মুকালমুৱাৰ কেইবাটাও পৰিয়াল। এওঁলোকৰ জীৱনৰ গতিপথ এতিয়া পূৰ্বতকৈ সলনি হৈছে, আৰ্থিক সমস্যাও লাঘৱ হৈছে, কিয়নো এওঁলোকৰ বিপদত সহায় কৰিছে একমাত্ৰ বন্ধন বেংকে। বন্ধন বেংকে উপাৰ্জনৰ পথ দেখুৱাইছে অঞ্চলটোৰ বহু নিবনুৱা যুৱক যুৱতীক। সমষ্টিটোৰ কেইবাজনেও বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় বাণিজ্য আৰম্ভ কৰি পৰিয়াল পোহপাল দি আহিছে। সমষ্টি দুটাৰ প্ৰায় 25খন গাঁৱৰ গ্ৰাহকক সামৰি এই পৰ্যন্ত 10 কোটিতকৈও অধিক টকা ঋণ হিচাপে আগবঢ়াইছে। এওঁলোকৰ মুখেৰে শুনক কেনেদৰে তেওঁলোকে বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে। এতিয়া মই বন্ধন লৈছোঁ, 5 বছৰ আগৰপৰা বন্ধন লৈছিলোঁ। এতিয়া সেনেকৈ চলি আছে, প্ৰথম লৈছিলোঁ 35,000, তাৰপিছত এনেকৈ চলি আছে লাহে লাহে, বছৰে বছৰে চেঞ্জ হৈ থাকে। তাৰপৰা এতিয়া মই 2 লাখ টকা লোন পাইছোঁ, এতিয়া ভালেই চলি আছে, ঘৰো চলি আছে, মানে বহুত ভাল ভাল বুলিও লগা হৈছোঁ। এতিয়া বন্ধনৰ পৰা মই বহুত পইচা ইনকাম কৰিছোঁ, বহুত ধাৰ মাৰিছোঁ, বহুত ধাৰ আছিলে আগতে সেই ধাৰলৈ মাৰিছোঁ, এতিয়া ভালেই হৈছে। প্ৰথম 35,000, এতিয়া 2 লাখ টকা লৈছোঁ, কিন্তু এতিয়া মই 9,000কৈ মাৰিছোঁ মাহে মাহে। আগতে সপ্তাহ গৈছিল যে মাহিলে কৰি লৈছোঁ, এতিয়া অসুবিধা হোৱা নাই। 20 বছৰমানৰ পৰাই বন্ধন বেংকৰ লগত জড়িত হৈ আছোঁ। মই প্ৰথম 35,000ৰ পৰা লৈছিলোঁ, এতিয়াতো 2 লাখ লৈ আছোঁ। মইতো বহু উপকাৰ হৈছে মোৰ এই বন্ধন বেংকৰ পৰা। মইতো এটা কিস্তিও মোৰ বন্ধন বেংক লোৱাৰ পৰাই মোৰ লেপ্স হোৱা নাই। প্ৰত্যেকটো কিস্তি মই টাইম মতে দি আছোঁ, আৰু তাৰ পৰা মই যিহেতু উপকাৰিত হৈছে, মই আৰু কিয় বিফলিত কৰোঁ? মই বন্ধন বেংকক কোনো হেৰি কৰা নাই, প্ৰত্যেক মাহতে মই কিস্তিটো পৰিশোধ কৰি আছোঁ, আৰু সেই হিচাপে মই লাভান্বিত হৈছোঁ। আজি মোৰ এইখিনি যথেষ্ট এই বন্ধন বেংকৰ পৰা মই উপকাৰ পাই পেলাইতো আজি ইমানখিনি আগবাঢ়িছোঁ। বন্ধন বেংক যেতিয়া নাছিল মই ইমানখিনি মাল আনিব পৰা নাছিলোঁ, কাষ্টমাৰক মই মাল দিব পৰা নাছিলোঁ। এতিয়াতো কাষ্টমাৰক ফিৰাব লগা বস্তু একোৱেই নাই, মোৰতো যি বিচাৰে বেজীৰ পৰা একদম হোটেলতাৰ পৰা যি বিচাৰে মই সেয়ে দিব পৰা হৈছোঁ। গোটেই মই এতিয়া চলাব পৰা হৈছোঁ। মই হলচেলাৰ যাওঁ, মোৰ পৰিয়াল 4জন, মোৰ পৰিয়ালটো ধুনীয়াকৈ পোহপাল দি চলি আছোঁ। ল'ৰা দুটাক শিক্ষক দি আছোঁ, শিক্ষকতা কৰি টিউচন দি আছোঁ, স্কুলতো প্ৰত্যেক দিনে পইচা লাগে, সেই হিচাপে মই যথেষ্ট উপকাৰ পাইছোঁ বন্ধন বেংকৰ পৰা। মুকালমুৱাৰ পৰা জয়ন্ত ডেকাৰ সহযোগত নিউজ ডেস্ক টাইম 8।